Ya. Mukhan sele jana ka kaila sa. Ai phale dia mahi khale go asu. Phale sili, phale aita. Besi do na ho komando. Hun mani aru moi. Phale sili. Hello everyone, welcome back to my YouTube channel. Ki khabar apnalok ra khakru bhale ase. আমার বর্তমান ভালে আর ভিডিওটো আজি এনেকৈ আৰম্ভ কৰি দিছো ইটা গৈ আছো মাহি ভালে নচল চাবলৈ আমি এই ফলে পকা পকা বগৰি আগৰ মান লৈ বলিছিল হেল্লো গাইজ আজি হছে নেক্সট ডে মঙাই ঘৰ পালোহি আমি ভাইটি ঘৰ আজি থাকিম কি মঙাই ঘৰ ফটো আজি মানে ভাইটি অকমান কব ওলাই গছে কান ফুটোৱাই দিম বুলি ভাবিছোঁ তুমি গমেই পোৱা নাই ভাত পানী খোৱা নাই বাৰু ভাত পানী খাম আৰু চাটা খাই আজৰি হ'লোঁ এইফালে চিঞৰি আছে আইদৰে তাইক ল'ব লাগে মানে মই তেতিয়া মই চাই থাকক আৰু মই চুলিখিনিও কাটিলোঁ বাঘৰত ভাল হৈ যাব ছোৱালীজনী কাণখন ফুটুৱাই দিলোঁ আপোনালোকে দেখিছে আৰু মই চাওকচোন নাকটো ফুটুৱালোঁ আৰু এইডোখৰ ঘাডোখৰ কৰিলে আমাৰ বেটীয়ে মানে নখখিনি দীঘল হৈ আছিলে আৰু তাই পূৰা এনেকৈ আঁকুৰি দিলে পূৰা এডোখৰ লৈ গ'ল আৰু এইটো আগতে ফুটুৱাইছিলোঁ মানে মই বন্ধ কৰি পেলাইছিলোঁ আকৌ এতিয়া সেইটোতে মাম্মীয়ে ফুটুৱাই দিলে আৰু ছোৱালীজনীক ফুটুৱালে কাণ আৰু মুখ ফুটুৱাই দিলে নাকটো কেনেকুৱা লাগিছে বাৰু মোৰ নাকফুলি পিন্ধিলে ভাল লাগিবনে আপোনালোকে জনাবচোন নে বেয়া লাগিব নাকফুলি পিন্ধিলে মই মোবাইলত কথা পাতি আছোঁ এইফালে মোমাহঁতৰ পোৱালিটো বোলে কালৰ কথা পাতি আছো বোলে ঠিক আছে চাই থাকক ভিডিঅ'টো এতিয়া আমি মোমাই ঘৰৰ পৰা আহিলোঁ আহি পানি এনেকৈ কৰি বগৰীয়ে বগৰীয়েও আমাৰ গাঁওখনৰ গোটেইখন বগৰীয়ে বগৰী গছে একদম মানে আৰু আৰু নাকটো ফুটুৱাই দিলোঁ এতিয়া বগৰী খাব নোৱাৰোঁ আৰু ছোৱালীও কাণ ফুটুৱাই দিলোঁ ঘৰলৈকে লৈ যাম আৰু এতিয়া ভাইটি ঘৰলৈ যাবলৈ আহিছোঁ ভাইটি মানে গোলাঘাট টাউনলৈ গৈছিলে তাকে আহি পোৱাহি নাই সেইবাবে ঘৰলৈও নাই যোৱা আমি মানে এইটোতে বহি আছোঁহি বোলে বেটী আৰু বোলে মই আপোনালোকক আমাৰ গাঁওখনৰ অকণমান মানে পৰিৱেশটো দেখাই দিছোঁ ৰ'ব
ইমান আশা দিব নালাগে নহয় এইটো হৈ যাব গৰম পানী আকৌ এইফালে ভাত বনাবলৈ বটুৱা চাউল তাউল ধুই আনি থৈ দিছে গৰম পানী পাতিছিলে হ'লে বাও আহিলে এতিয়া ভাতখিনি বহাই দিব আৰু এইফালে আমি শুন মানুহ মই ঘূৰি ফুৰিছোঁ ন মামাৰ ঘৰত আমি আৰু মাৰ ৰুমটোতে সোমাই আছোঁ আৰু ন কালি আৰু আহি ভিডিঅ' কৰা নহ'ল ৰাতি এই আমনি কৰিলে আমনি কৰিলে মানে টোপনি ধৰিলে সেইবাবে শুৱাই দিলোঁ আৰু ভাতকেইটা খালোঁ আৰু আমিও শুই থাকিলোঁ সেইবাবে আজি আকৌ ভিডিঅ'টো কণ্টিনিউ কৰিছোঁ এইটো নিয়মা শুন মানুহ ন চাই থাকক তেন্তে ভিডিঅ'টো আৰু এতিয়া চলি আছে চাফাই অভিযান যিহেতু ভাইটিৰ ঘৰত অকলে থাকে সি মানে একদম ঘৰটো অকণমান লেতেৰা কৰি থৈছে কিমাননো কৰিব আৰু সেইবাবে বায়ে চাফা কৰি আছে মইতো চাফা কৰিব নোৱাৰোঁ একলৈ পেলাই চাই থাকক তেন্তে